সৃষ্টিৰ ধাৰাক সুগন্ধিৰ সুবাসত নতুন দিগন্তৰ সূচনাৰে জীৱন ধন্য কৰা তুমিয়েই চিৰনমস্য মোৰ জননী। যন্ত্ৰণাৰ অৱকাশ ভেদি শস্যৰ পথাৰত বীজৰ কঠীয়া সিঁচি প্ৰকৃতিৰ উন্মাদনাত দিলা পৰিচয়। তুমিয়েই সৃষ্টিৰ সাধক বুলি মমতাৰ কোলাত সপোনৰ মায়াজাল ৰচি নতুন দিগন্তৰ পয়োভৰ ৰচি থুনুকা হাতৰ আঙুলিত ধৰি জিনিবলৈ দিলা প্ৰকৃতিৰ বিস্মিত যাত্ৰা। আবেগৰ জোৱাৰ সানি অমিয়া মাতৰ সুবাস ঢালি তুমিয়েই শিকালা চিৰসুন্দৰ অমিয়া ভাষাৰ কল্লোলনী। ঘাট প্ৰতিঘাত নেওচি চিৰযুগমীয়া পথত তুমিতো মোৰ আজন্ম সাহসৰ সংগী। তুমি স্বাৰ্থপৰ হৈ মোৰ জীৱন পৰিধিৰ ভেটি গঢ়িবলৈ চেকনিৰে জোনাক ঢালি আবেগক প্ৰতিনিধিত্ব কৰি জীৱনত শিক্ষাৰ বুনিয়াদ গঢ়িবলৈ বৃদ্ধ পৰিপক্ক হোৱা চিৰনমস্য জননী তুমি। মানৱতাৰ বুনিয়াদ গঢ়ি সত্যৰ আঙুলিত ধৰি অমানিশাক ভেদি স্নিগ্ধ জোনাকৰ বাটেৰে আওসিক ভেদিবলৈ তুমিতো মোৰ জীৱন নদীৰ প্ৰেৰণা, সাহস আৰু ধৈৰ্যৰ প্ৰতীক। দুৰ্গাৰ প্ৰতিমা তুমি, আৰাধনাৰ পূজাৰী তুমি। তুমি মোৰ জীৱন মৰুভূমিত বটবৃক্ষৰ শীতল ছায়াৰ প্ৰতিচ্ছবি। জীৱন নদী সত্য সুন্দৰ প্ৰেমৰ ত্ৰিবেণী সংগমৰ স্থল তুমি। জীৱন কাননত তুমি মোৰ প্ৰেৰণাৰ প্ৰভাতী সুৰুজ। আওসীৰ নিশা তুমি মোৰ সাহসৰ শিকলি। দৈনন্দিন যাত্ৰাত যুগ যুগান্তৰৰ সাৰথি তুমি। তুমি মোৰ মানস পথত সদায় সজীৱ হৈ থাকিবা, পূৰ্ণিমাৰ অনামিকাৰ এক প্ৰতিচ্ছবিৰ আবিৰ সানি। শব্দত তুমি মোৰ পৰিচয়ৰ আধাৰ সানি। তুমিয়েই মোৰ চিৰ চেনেহী ভাষাৰ জননী।